হাই ফ্ৰেণ্ডছ, মই লোহিত। মই এইটো চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এয়া চাওক, এইটো এটা হৈছে ইনচেক্ট বা পোক। এয়া চাওক, মোৰ অৰ্কিডত লাগিছে, কেনেকৈ খাইছে। এয়া বগা বগা হৈ গৈছে, দেখিছে আপোনালোকে। পাতবিলাক বগা বগা হৈ আছে। ইয়াত মানে খাই দিয়ে আৰু খাই সিহঁতে শেষ কৰি দিয়ে অৰ্কিডৰ অৱস্থা। অৰ্কিডে নহয়, বেলেগ প্লেণ্টতো লাগিব পাৰে। আপোনালোকে যদি দেখে তেনেকৈ লাগিছে বা তেনেকৈ হৈছে বা পদবিলাক কেনেকৈ বগা বগা হৈছে, তেতিয়াহ'লে আপোনালোকে ইমিডিয়েটলি ইনচেক্টিচাইড দিব পাৰে বা পেষ্টিচাইড তেনেকৈ দিব পাৰে। আপোনালোকে যদি অৰ্গেনিক দিয়ে তেতিয়াহ'লে আপোনালোকে নিম অইল দিব পাৰে। আৰু নিম অইল একচুৱেলি তেনেকৈ নিম অইল কিছুমান পোৱা যায়, সেইটো মূৰত দিয়া বা চুলিত দিয়া নিম অইল পোৱা যায়, সেইটো নহয়। নিম অইল এইটো আপোনালোকে সাৰৰ দোকান বা তেনেকৈ প্লেণ্টছৰ বা যেনেকৈ খেতিৰ মেডিচিনৰ দোকানবিলাকত পাই যাব। আৰু নহ'লে আপোনালোকে ইক্কা বা তেনেকৈ যিবিলাক আছে, যদি অৰ্কিডত দিয়ে তেতিয়া আপোনালোকে অৰ্কিডত দিলে আপোনালোকে ইক্কা বুলি এটা আছে, EKK বুলি এটা ইক্কা আছে। এইটো পাউডাৰ ফৰ্মত পায়, ব্লু কালাৰৰ। পেকেটটো আজিকালি হোৱাইট কালাৰৰ পোৱা যায়। সেইটো আপোনালোকে লৈ 1 মিলিগ্ৰাম পাৰ লিটাৰ তেনেকৈ দি আপোনালোকে ইয়াত স্প্ৰে কৰি দিব পাৰে। আৰু নিম অইল দিলেও আপোনালোকে 1 মিলিলিটাৰ পাৰ লিটাৰ, যিহেতু নিম অইলটো পাউডাৰ অইল একচুৱেলি লিকুইড ফৰ্মত থাকে, সেইটো কাৰণে আপোনালোকে 1 মিলিলিটাৰ পাৰ লিটাৰ। আৰু যদি আপোনালোকে ইক্কা দিয়ে তেতিয়াহ'লে 1 মিলিগ্ৰাম পাৰ লিটাৰ। আৰু যদি আপোনালোকে বেলেগ কিবা আছে তেনেকৈ উস্তাদ বা তেনেকৈ কিবা ইনচেক্টিচাইড আছে লিকুইড ফৰ্মত, তেতিয়াহ'লে আপোনালোকে 1 লিটাৰত জাষ্ট 1 ড্ৰপ মানহে দিব পাৰে বা তাতকৈ অলপ বেছি দিব পাৰে। নহ'লে কি হয়, ইয়াৰ মানে কি হৈ যাব পাৰে, কিবা ইফেক্ট মানে তেনেকৈ ছাইড ইফেক্ট কৰিব পাৰে, বা নহ'লে গছজোপা মৰি যাব পাৰে। যিহেতু বহুত হাই পৰি হয় ধানত দিয়া, যেনেকৈ ট্ৰাইচেল আছে বা তেনেকৈ উস্তাদ হওক বা ৰোগৰ হওক, সেইবিলাক বা কিছুমান এইটো কি বুলি কয়, আজিকালি আগতে থাইটেন পাইছিল, আজিকালি নাই সেইটো চাগে। আৰু কেনন আছে, তেনেকৈ কিবা ইনচেক্টিচাইড আছে, সেইবিলাক যদি দিয়ে তেতিয়াহ'লে আপোনালোকে অলপ একদম কম পৰিমাণে দিব। 1 ড্ৰপ মানহে দি দিব 1 লিটাৰত, বা অলপ বেছি দিব পাৰে তাতকৈ। কিন্তু একচুৱেলি সেইটো কি হয় চাগে, 4 মিলিগ্ৰামত সিহঁতে 16 লিটাৰ 16 লিটাৰত 4 মিলিগ্ৰাম মানহে দিয়ে ধানত দিলে। তাতকৈ আপোনালোকে যদি 2 লিটাৰমান দিয়ে তেতিয়াহ'লে আপোনালোকে 1 মিলিগ্ৰামতকৈ মানে অলপ কমেই দিব, তেনেকৈ দি দিব পাৰে যদি আপোনালোকে দিয়ে। আৰু মই ভাবোঁ ইক্কা বেষ্ট অৰ্কিডৰ কাৰণে, যদি অৰ্কিডৰ ইনচেক্ট লাগিছে। অকল অৰ্কিডতে নহয়, যিকোনো গছতো আপোনালোকে দিব পাৰে ইক্কাটো। ধুনীয়া, ইয়াৰ গন্ধ চন্ধ তেনেকৈ নাই। ইক্কাৰ পাউডাৰ ফৰ্মত পোৱা যায়। এইটো হৈছে মোৰ ডেণ্ড্ৰবিয়াম ড্ৰেকনিছ, ধুনীয়া হৈছে। কিন্তু মই এতিয়াহে দেখিলোঁ ইয়াৰ ইনচেক্টে খাই আছে বা পোকে। গতিকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ, যাতে আপোনালোকক গম পায় ইয়াৰ বিষয়ে। সেইটো কাৰণে ইয়াতে খাইছে, ইয়াতে শিকিছে, ক'লা ক'লা হৈ আছে। এতিয়ালৈকে মানে মই ইমান বাৰে লাগিছে, লৰিছে, তথাপি মানে উৰি যোৱা নাই চাগে, খাই সোৱাদ পাইছে, সেইটো কাৰণে হ'ব পাৰে। এয়াই, আৰু বেছি দীঘলীয়া নকৰোঁ, জাষ্ট আপোনালোকক জনাবৰ কাৰণে মই ভিডিঅ' বনালোঁ। যদি ভিডিঅ' ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব।